অল ৰাইট চ' গাইজ ৱাটছ এভ এভৰিবডি ঈশ্বৰ ভাই শুভম ডিজাৰ্ট আৰু কি খবৰ তোমালোকৰ আশা কৰোঁ সকলোৱে ভাল আছা চ' এতিয়া মই বৰ্তমান আছোঁ এটা বহুত পবিত্ৰ স্থানত এইটো ক'ব গ'লে এইটো পুখুৰীয়াত পৰে এটা মন্দিৰ বহুত ধুনীয়া মন্দিৰ তোমালোকে চাব পাৰিছা যেনেকৈ বেক ছাইডত এইটো হয় একচুৱেলি ৰামদেৱ মন্দিৰ ৰামদেৱ বাবা যে মই যোৰহাটৰ যে আৰু এটা ব্লগ মই এক্সপ্ল'ৰ কৰিছিলোঁ এইটো ৰামদেৱ বাবা মন্দিৰ এইটো এইটো হ'ল পুখুৰীয়া পুখুৰীয়াৰ ৰামদেৱ বাবা মন্দিৰ তোমালোকে যেনেকৈ চাব পাৰিছা ইয়াত ধুনীয়াকৈ সজাইছে ওপৰত এল ই ডি কেইটা চাইছা লুক এট দ্য নাইট ভিউ এতিয়া একচুৱেলি নাইট নাই আৰু ইভিনিং ভিউ চোৱা কেনেকুৱা ভাল লাগিছে লুক এট দ্য ছানছেট ছানছেট অলমষ্ট হৈ গ'ল আৰু ইপিনে এটা বস্তু ভাল লাগিলে ইয়াত মানে যিটো বস্তু লোৱা আছে ইয়াৰ পৰা ল'ব পাৰিবা ইয়াত আগৰবাতি মানে ধূপবাতি তাৰপিছত ইপিনে আৰু বহুত কিবা প্ৰসাদৰ কাৰণে এইটো ৰকদিনা নাৰিকল ইপিনে ঘিউ চব দিয়া আছে ইয়াৰ পৰা লৈ ওপৰত পণ্ডিতজী থাকে পণ্ডিতজীক পেৰেজ এইটো কৰি দিব লাগে এইটো মানে পাৰ্চনেলি এইটো মানে পণ্ডিতজী মানে সৰু মোক কেলে ইয়াত থাকে ইয়াত মানুহ এতিয়া আগৰ নিচিনা নাহে চ' কিবা এটা কামটো কৰিব লাগিব ন ইয়াত পূজাটো কৰাটো ঠিক আছে ফেমিলিও থাকে চৌটো কাৰণে এটা সৰু মোৰ আইডিয়াটো বেয়া নহয় ছাৰ ইমান ধুনীয়াকৈ চোৱা ডিমাগ থাকিলে ন সৰু টকাত মানে সৰু মানে এমাউণ্টতো এটা ভাল এটা মানে আইডিয়াটো এটা বিজনেছ ষ্টাৰ্টআপ কৰিব পাৰে যে যেনেকৈ চোৱা কিমান ধুনীয়াকৈ এটা বেঞ্চ লগাই চেয়াৰ লগাই একদম ধুনীয়াকৈ এটা সৰু মোৰ এটা দোকান দি দিছে ইয়াত মানুহকেইটা ইয়াৰ পৰা লয় ইয়াত মা বৰ্তমান ধূপবাতি জ্বলাই আছে চ' তোমালোকে চাই চাই ইয়াত ছিষ্টেমটো ইয়াত বহুত ধুনীয়াকৈ দিছে ইয়াত চাই চাই ইয়াত ধূপবাতিৰ যিটো ইয়াত মানে ষ্টেণ্ডৰ দৰে মানে ইয়াত এইটো হয় টিকিলা কয় টিকিলাটোক ওপৰত ইয়াত মেচো ৰাখি দিছে ইয়াত যেনেকৈ চাই চাওক মেচত ইয়াত ইয়াৰ পৰা লৈ ইয়াত ধূপবাতি জ্বলাই যেনেকৈ মা গৈ আছে এতিয়া ভিতৰত এতিয়া ময়ো যাওঁ ভিতৰত য'ত যাই অলপ নামটো লৈ লওঁ সেৱা কৰি লওঁ চয়া এতিয়া মই আগৰ পৰা চিনেমেটিক এটামান শ্বৰ্ট দেখাম চয়া Oh,
ৰামদেৱ বাবা মন্দিৰ হয় আৰু ধুনীয়া আগৰ পৰা দেখা দিওঁ।